আজি অফিসৰ পৰা খনকালে গুছি আহিছে কাইলৈ পৰা অফিসলৈ যাবলৈকে মন নকৰা হ'ব মুঠৰ ওপৰত এই ঘৰখন ধ্বংস হ'বলৈ আৰু বেছি দিন নাই তুমি কথাবোৰ ইমান বেয়াকৈ কিয় ভাবা জি দেখিছো তাকেহে কৈছো খনকালে গুছি ঋতিকক লগ পাবলৈ লগ পালে পালে কি কথা পাতিলে তেনেকৈ বিশেষ একো নাই বিশেষ একো নাই যদি কৈছিল কিয় অর্ধাঙ্গিনী আজির খণ্ডটি উপভোগ করক নিশা 8:30 মিনিটত।